হেল্লো গাইজ, নমস্কাৰ। টুইনা ভাই ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই যাব লৈছোঁ এতিয়া আমাৰ এনআই ঘৰলৈ। আমাৰ এনআই ঘৰত আমাৰ দাদাৰ ল'ৰাটো অন্নপ্ৰসন্ন পাতিছে, চ' তালৈ যাওঁ আৰু আপোনালোকক তাৰ পৰিৱেশটো অকণমান দেখাওঁ। চ' চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে আৰু একেবাৰে এনআই ঘৰত লগ পাম আৰু দিয়ক। ব'লক এতিয়া গৈ থাকোঁ। এইটোৱে হৈছে আমাৰ এনআইহঁতৰ ঘৰ। চাই থকা আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে। ফালে নিশা ল'ৰা দাদা আৰু আমাৰ জয় ভাইটিয়ে ধুনীয়া এখন খেতি কৰিছে, লাই পালেং ধনিয়া কবি বেঙেনা ইত্যাদি কৰি। তাৰপৰা এখনো হৈছে চাহৰ বাগান, তাৰ ফ্ৰণ্টত এইটো এটা পুখুৰী আছে, ধুনীয়া এটা পুখুৰী। তাৰপৰা এইটো মামা ঘৰ, তাৰপৰা এইটো হৈছে মামা ভঁৰাল। তাৰপৰা এইফালে আগতে আছে এনাইহঁতৰ মেইন ভঁৰালটো, এইটো আগতে ডাঙৰ আছিলে, এতিয়া চবৰে ভাগ দুই ভাগ হৈ গ'ল যে, সেইকাৰণে জইণ্ট ফেমিলি, এইটো নিশা ঘৰ, এইটো মামা ঘৰ। এইটো মামা, সেইটো নিশা, জইণ্ট ফেমিলি একেলগতে আছে। বেলেগ জলকীয়া কাটি আছে চোন, পুহিছে নাই আপোনাৰ? অলপ পুহিছে, গোটেইখিনি কাটিব নেকি? অলপ কাটিব লাগিব। কিহত দিম বুলি ভাবিছে আপুনি জলকীয়া? পাকঘৰত আমাৰ মনোবা কিবা কাম কৰি আছে। কি কি বনাই আছে মনোবা? কি অ খীৰ বনাই আছে? এই আমাৰ মনো বাইদেউ ভতিজা অন্নপ্ৰসন হয়, আচ্ছা ঠিক আছে, তুমি বনাই থাকা, ধুনীয়া আছে দেই। এপাদুজনী এইফালে পাকঘৰৰ চুকত বহি আছে, এইজনী আমাৰ মেইন ডাঙৰ ঘৰৰ ডাঙৰ এপাদু। নমস্কাৰ এটা দি দিয়ক। নমস্কাৰ নমস্কাৰ নমস্কাৰ, ভাল আপুনি? ভাল আছো আৰু। খোৱা কৰিলে? খোৱা কৰিলো। খোৱা কৰিলে কি খালে আজি? এতিয়া মাছে খালো, এতিয়া নাতিটো বাৰ্থডে পাতিছে, তাত চালাদ হ'ব, এই চালাদ গাজৰ কাটি আছো, ধুনীয়া বন্ধাকবি ৰুকনি অহা নাই, ৰুকনিখন আনিবলৈ গৈ আছে, ৰুকনি মাৰি দিম, এতিয়া কুইক হৈ যাব বস্তুটো। ৰঙা পিঁয়াজ পিঁয়াজ এইখিনি হেৰি টাকাডন, এইখিনি আপুনি ৰুকনি মাৰি দিয়ক। তাৰপৰা এইটো ৰুকনি মাৰিব নালাগে চাগে, মাৰিব লাগিব নেকি? স্লাইচ মাৰি দিম। তাৰপৰা এইটো পিঁয়াজটো ক'ত কাটিম, ইয়াতে কাটি খাম নে? কিহত চব্জি দিবলে মানে চাটনি চাটনি এনাই, এইজনী আমাৰ এনাই দেই, আপোনাক দেখা যায় না, কেনেকুৱা এনাই আপোনাৰ? ভাল ভাল নে? গা ভাল নাছিলে না? ভাল পাইছে, ভাল পাইছে। এইজনী আমাৰ এনাই দেই, এনাই এতিয়া অকণমান ভাল দেখিছোঁ বাৰু চেহেৰাটো। কি তামোল খাই আছে নি? তামোল খাই আছে অঁ। এনেকে সোমাই সেইটো ড্ৰয়িং ৰুম হয় এনাই ঘৰত। আমাৰ মনটো বা এয়া আমাৰ অন্নপ্ৰসন্ন মাইনাটো। হেল্ল' মাইনা, তোমাৰ ফালে ভাইটি অকল প্ৰগ্ৰেমটো আজি এই ইয়াতে ফালে কেক ৰেডি কৰা হৈছে, যি যি বস্তু দৰকাৰ গোটেইখিনি ৰেডি কৰিছে, দেখাই আছোঁ আপোনালোকক। সকলোৱে ধূপ চাকি সকলো ৰেডি হ'ল, এতিয়া আহি আছে।
দেখা পাইছে আপোনালোকক অন্নপ্রাশনৰ কাৰণে বস্তু ৰেডি কৰিছে, অলপ পাছত ভাত মুখত দিয়া হ'ব। অনেকখিনি অপৰাধ হ'ব পাৰে, সকলো অপৰাধ মৰ্ষণ কৰি ভগৱন্তই যাতে পুনৰ পোৱালি ভৱিষ্যতলে অন্নমুঠি গ্ৰহণ কৰিব লাগে। কৃষ্ণ হৰি এতিয়া এটা অকমান এটা অংশ পাটো নাতি এনেকৈ কোলাত আজি অন্নপ্ৰাশন মুখত ভাত দি আছে, কেনেকুৱা লাগিছে আজি আপোনাৰ অনুভৱ? ভাল লাগিছে ন? ভাল লাগিছে, আজি প্ৰথম
আজি পঠাম ভালকে আশীর্বাদ দিব তারপর বৌ কি কব খুব ভাল লাগিছে এফালে আমার এন আই টি আছে আর নিশাদু আছে পেহাকে খুবাই আছে এটা মুখত মুখত দিয়ে আছে মিঠাই ভাতি আছে মই মাইনাটোৰ লগতে খাই দিছো একেলগতে ইয়াৰ লগতে বহি দিছো তাৰ লগত বহি খোৱা মজাটোৱে বেলেগ অৱশেষত ভাতটো খাই দিলোঁ সকলোৱে ভাত খালে ময়ো খালোঁ আৰু এয়াই হৈছে মোৰ দাদাৰ ল'ৰা অন্নপ্ৰসন্ন এই মাজি এই মাইনাটোৰ আছিলে অন্নপ্ৰসন্ন চ' ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিছোঁ আৰু এইফালে আমাৰ ভাইটিসকল সকলোৱে হাই কৈ দিয়া হাই হাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাৰু ছাবস্ক্ৰাইব কৰি দিব